মোৰ নাম শ্ৰী জগত হাজৰিকা, মই শালমা গাঁৱতে বাসিন্দাৰ, কিন্তু মিথিলপুৰৰ লগত প্ৰায় আজি 18 বছৰ কালৰ ৰাজত্ব হেৰি কৰি আছোঁ, এইটো জড়িত হৈ আছোঁ। কিন্তু চৰকাৰৰ ওচৰত ইমানে আবেদন নিবেদন কৰিছোঁ বা বেংকতো লোন বিচাৰিছোঁ, আজিলৈকে কোনো সহায় হাত কোনো আগবঢ়োৱা নাই। গতিকে শালমা গাঁৱৰ হৈ মই সকলোকে জনাইছোঁ যে বিষয়ববীয়া, চৰকাৰী বিষয়ববীয়া বা মুখ্যমন্ত্ৰী ডাঙৰীয়াকো জনাইছোঁ, যাতে আমাৰ এই শালমা গাঁৱৰ প্ৰত্যেক ঘৰ মিলশিল্পীলৈ নাই বুলিও এককালীন কিবা এটা সাহায্য দিব লাগে। কাৰণ এই লকডাউনৰ কাৰণে আমাৰ যিখিনি মিলশিল্প বস্তু বনাইছিলোঁ সেইখিনি বৰ্তমান এতিয়া বজাৰমুখী কৰিব পৰা নাই আৰু যথেষ্ট পৰিয়াল চলোৱাত কষ্টকৰ হৈ পৰিছে। দীপাৱলীলৈ কিমান বনাইছে? দীপাৱলীলৈ মাত্ৰ মই বেছিদিন নাই, কিন্তু এতিয়াও প্ৰায় 8-10 হাজাৰ চাকি আছে, কিন্তু তেনেকেই বন্ধ হৈ থাকিবলগীয়া হৈছে, আগৰ দৰে বিক্ৰী নাই। কিমান বনাইছে এবাৰ দীপাৱলীলৈ? 8-10 হাজাৰমান হ'ব।